Pita Putra, powered by Navratna Eye-Cool-Tal, Cooling Ka Double Blast. Khohajuk kori se, Godrej Expert Original, Vivel Soap, ab samjhota nahi, Paper Bowl, Amras, Glucovita ORSD, Acne Star, kahiye Muhaso ko alvida, Himalaya Neem Facials, Lakme Sun Expert, Relaxo Bahamas, Keep Chillin, Keep Flippin, Airtel, The Smartphone Network, Indica Easy Hair Color, Take It Easy, Cadbury Dairy Milk, Inlikables, Aru Eno. ये आमार लोरा आसिल किंतु हि एतिया आमार लोरा नहय हि केतियाबाय आमार बुकुर माजर प्रातुरी गयसे आरो गुवाहाटी कोन होल बिखाल सहर इमान मानुहर माज तार होइते जे भेटाबेति होम मोर मने न धरे ईश्वर की महिमा एता लोरा पढात गाढ होवार कारणे घरेरी ओघरी होल एता आको किता परपो मय तो काजियै कइथस तय किंतु एदिन मार बापेर नाम उजलाबि दे মারুজার নাম উজালনে নাই নেজানো জেঠাই কিন্তু মই জীবন কিবা এটা করব খুঁজ ভাল কিবা এটা তুমি বহা কি হল অমনর চিঠি হেরি আমার লোরা কোরবার ভালে আছে নিশ্চয় হে ভগবান তোমাক কি বলি ধন্যবাদ জনাও কে দিছে চিঠিখন আপুনি বাৰু পঢ়িছে নেকি মইনো কেতিয়া পঢ়ো তুমিয়ে দেখোন খুলিলা পঢ়কচোন চিঠিখন পাই যে মোৰ কিমান ভাল লাগিছে আপোনাক মই কেনেকৈ বুজাম পঢ়কচোন ক'ৰ পৰা আহিলে ছাৰ অ' জীৱন এই গুৱাহাটীলৈ গৈছিলো মানে ছাৰ অমনৰ তালৈ এৰাতি তাৰ তাত থাকি আহিলোঁ সি ছাৰ ভালে আছে নহয় অঁ ভালে আছে অঁ সি তোৰ কথা সুধিছিল ছাৰ সিনৰ মোৰ কথা নুসোধাকৈ পাৰেনে মানে ছাৰ আমি স্কুলত পঢ়োঁতে সি যিমানটা ক্লাছত ফেইল কৰে মইতো সিমানটা ক্লাছতে ফেইল কৰোঁ মানে ছাৰ আপোনাৰ ভাষাত ক'বলৈ গ'লে মই এক নম্বৰ গাঁথো আৰু সি দুই নম্বৰ গাঁথো পঢ়াত বেয়া আছিলি কিন্তু তয়ে তোমাৰ বাপেৰক বুঢ়া বয়সত চাইছ নিজে ইনকাম কৰিছ আৰু ভালদৰে চলিছ কিন্তু পড়া শুনাত ভাল হওয়া তহতর সমনীয়া কেটাই নিজের মাক বাপেকক চাইনে নিজের গাঁওখনলে এবার মনত পেলায়নে নেপেলায় সকলো কেবল নিজের কেরিয়ার আর সম্পত্তি আহরণক লৈ ব্যস্ত বুঝছ মই বুঝছো স্যার আপনি কালই পুনায় কথাখিনি কব বিচাৰিছে সুমন্ত আমার অঞ্চলটোৰ ভিতৰতে পড়া শুনা চোকা আছিল ভাল ইঞ্জিনিয়ার হল সুমনক মই তেজ্যপুত্ৰ কৰিলোঁ আৰু যিটো ল'ৰাক পঢ়া শুনাত গাধা হোৱাৰ বাবে মই তাক কটু কথা শুনাইছিলোঁ ভাল ব্যৱহাৰ কৰা নাছিলোঁ সিয়ে এতিয়া মাক বাপেক বুলি ক'লে সকলো এৰি থৈ আহিবলৈ সাজু হৈ থাকে পৃথিৱীৰ সমস্ত সুখ আমাক দিব খোজে ছাৰ মই এটা কথা সোধোঁ সুমন্তক বাৰু আপুনি কোনোদিন আদৰি নল'ব নেকি জীৱন মোৰ কাৰণে সুমনৰ মৃত্যু হৈছে মাকে আঘাত নাপাওক বুলিয়ে মই তাৰ আদ্য সাধ্য কৰা নাই তাৰ মুখ আৰু মই কেতিয়াও নাচাম আহোঁ দে হেৰা মই তোমাক কাপোৰৰ বেগটো আনি দিয়াৰে পৰা এতিয়ালৈকে তুমি কাপোৰ কেইযোৰকে কিমান চালা মনত আছে চালেনো কি হয় থোৱা থোৱা সামৰি থোৱা শুব লাগে ৰাতি বহুত হ'ল কিয় গুৱাহাটীত নুশুলে নেকি শুলো পিছে টোপনি আহিলে
কিয় টুপনি নাহিল আমার যে ইমান কুমল বিছনাত হওয়ার অভ্যাস নাই হি মুখ যখন বিছনাত হুবলে দিলে রজা মহারাজা হে তেনুকা মুলায়ম বিছনাত হুইছিল কি জানি বুইছা লড়া তো সুখত আছে নহয় আছে আছে বহুত সুখত আছে নতুন কই রুম দুটাও সাজিছে রুম দুটা সাজে কি করিব হিয়া এনো আমার বাবে সজাইছে কি ও যথেষ্ট আহল বহল রুম সকল সুবিধা থাকিব রুম দুটা হি মুখ ড্রয়িং খন দেখুয়াইছিল নহয় রুমটো কমপ্লিট হলে বলে হি বলে আমাক তালেকে লৈ যাব তার লগত থাকু না থাকু পিছৰ কথা মোর কিন্তু শুনিয়ে ভাল লাগিছে হি সুখত থাকো এয়াই মোর ভগবানৰ ওচৰত প্ৰাৰ্থনা এতিয়া যোৱা এইখিনি সামৰি থোৱা মই কিন্তু বিছনাত উঠিম খৰ কৰা মোৰ টোপনি লাগিছে হেৰি সুমনক বাৰু ৰাস্তাই ঘাটে ক'ৰবাত দেখিছিলে নে হেৰা কিনো একেবোৰ কথাকে বেগেনিয়া থাকাহে চাকুৰাল হিচাপে সুধিব নাপায় কিন্তু নৱ হিচাপে সুধো কব পৰা যদি কোৱাচোন তোমালোকলৈ কোনে এনেকৈ নিয়মীয়াকৈ চিঠি লিখা হল আমাৰ অমনৰ চিঠি এইখন সি মাহেকে পষেকে এনেকৈ মোলৈ চিঠি লিখি বা বতৰাবোৰ দি থাকে অমন মানে এই যে পৰীক্ষাত ফেল মাৰি নোহোৱা হৈছিল হয় এতিয়া তাৰমানে তাৰ খবৰ ওলাল আচ্ছা এই ক'ত কি কৰি আছেনো নিজেতো দেখা নাই কিন্তু সি চিঠিত লিখা মতে গুৱাহাটীত থাকে বোলে গুৱাহাটীত সি কি কৰিছে হোটেলত কাম কৰে ক'ৰবাৰ ফুটপাথৰ হোটেলত চাগে নহয় কোনোবা ডাঙৰ হোটেলত তালৈ বোলে কোনোবা বিদেশী মানুহ আহিলেও থাকে আৰু মন্ত্ৰী এমএলএ কোনোবা আহিলেও থাকে অঁ তাৰমানে সি কোনোবা ভাল হোটেলতে কাম কৰিছে অঁ তেতিয়াহ'লেতো তাৰ ইনকামো ভাল চাগে আমাক তাৰ ইনকাম নালাগে গণেশ মোক ল'ৰাটোহে লাগে কিমান বছৰ যে মই তাৰ মুখখন দেখা নাই তুমি আৰু ল'ৰা নেহেৰুৱা নহ'ব তুমি ল'ৰা ঘূৰি আহিল বুলিয়ে ধৰা আৰু চাবা সি ভালকৈয়ে ঘূৰি আহিব সি চিঠিত লিখে আমাক যদি সুমনে কেতিয়াবা অৱহেলা কৰে সি বোলে তাৰ জীৱন দি হ'লেও আমাক চাব বৰ ভাল খবৰ এটা শুনালে নহ'ব আমি দিনৰ দিনটো আনৰ খবৰৰ বজা কৰি আহি ফুৰো ভিতৰত কি আছে আমি সেইটো নাজানো কিন্তু মই কঢ়িয়াই অনা চিঠিবোৰে যে ঘৰখনৰ কাৰণে ইমান ভাল খবৰ এটা লৈ আহিছে তাকে জানি মনটো কিবা হাত ফুৰি গ'ল নবৌ গণেশ তুমি বহাচোন মই সাউতকৈ চাহ একাপ লৈ আহোঁ মা বাবা চাহ দিছোঁ মই গাখীৰ চাহ নাখাওঁ আৰে তই দেখোন আগতে ৰঙা চাহ দিলে কাজিয়াহে কৰিছিলি এতিয়া আকৌ আগতে খাইছিলো বুলি এতিয়া খাব লাগিব বুলি কোনো মানে নাই নহয় মই আজিকালি গাখীৰ চাহ নাখাওঁ দেউতা মোৰ এডমিশ্যনটোৰ কথা কি ভাবিলা এডমিশ্যন ল'বি তাৰ কাৰণে টকা নালাগিব জানো সুমন নহয়নে
তই পাপু নহয় জানো? অঁ, ক'ৰ পৰা আহিলি? গুৱাহাটীৰ পৰা। তই কটনত পঢ়ি আছিলি নহয়? ৰিজাল্ট লৈ আহিছোঁ, ফাৰ্ষ্ট ডিভিজন। ৱাহ, বৰ ভাল ৰিজাল্ট। আৰু তই? মোৰতো দেউতা কলেজত এডমিশ্যন লোৱা এবছৰে হ'ল। দেউতাৰে কলেজ খুলিলে নেকি? অঁ, কেতিয়াবাই খুলিলে দেখোন। এখন কলেজটো হাতীচুংবিলত, এখন দলনি পথাৰত। মোৰ কলমটোৱে পিছে কাগজত লিখা নাযায়, মাটিতহে লিখা যায়। দিনটোত নাই কমেও এবিঘা। তাৰমানে তই হালত ধৰিলি নেকি? হে, ধৰিলোঁ আৰু দে। বোপা ককাই বৃত্তিটোনো কেনেকৈ এৰোঁ? আমিবোৰে খেতি নকৰিলে তহঁত চাহাববোৰে কি খাবি? তহঁতেতো আৰু কম্পিউটাৰ খাব নোৱাৰ, আমিবোৰে খেতি কৰা ধানৰে ভাত খাব লাগিব। ভালেই কৰিলি দে, খেতিতে ধৰিলি। তইতো তেনেকৈ কবিয়েই। বাৰু মোৰ কথা বাদ দে, এতিয়া তোৰ প্লেনটো কি? ভাবিছোঁ ইঞ্জিনিয়াৰিং লাইনতে যাওঁ। সৰুৰে পৰা ইঞ্জিনিয়াৰ হোৱাৰ খুব মন আছিল। বৰ ভাল কথা, তোৰ নিচিনা ব্ৰেইনবোৰে এনেকুৱা কামত নখটাই ক'ত খটাবি? পিছে পাৰিবিনে পঢ়িব? মানে কিয় নোৱাৰিম? নহয়, তইতো পঢ়িব পাৰিবি, কিন্তু তোৰ দেউতাৰাই ইঞ্জিনিয়াৰিং পঢ়া খৰচ দিব পাৰিব জানো? পাৰিব লাগিব, নোৱাৰিলে কেনেকৈ হ'ব? নহ'লে মই তোৰ দৰে হালত ধৰিম নেকি? তই আকৌ মোৰ দৰে হালোৱা কিয় হ'বি? মানে দেউতাৰ স্কুলখন এতিয়াও গ্ৰান্ট হোৱা নাই, মই জানো দেচোন। টিউচন কৰি মাহেকত কিমান টকা ইনকাম কৰে? মোৰ সেইবোৰ লুকআউট নাই। মই পঢ়িব খুজিছোঁ, মোক পঢ়ুৱাব লাগিব, বাছ কথা সিমানেই। আহোঁ দে। যা। দিয়া। ই কলে গ'ল? মাতি আছো নাহে দেখোন, বাহিৰত কাৰোবাৰ লগত ফোনত কথা পাতি আছে। ৰবা, মই মাতি দিছো। সুমন, অ সুমন, মাৰে চাহ দিছে, আহ। মা? বাবা, চাহ দিছো। মই গাখীৰ চাহ নাখাওঁ। আৰে, তই দেখোন আগতে ৰঙা চাহ দিলে কাজিয়াহে কৰিছিলি, এতিয়া আকৌ? আগতে খাইছিলো বুলি এতিয়া খাব লাগিব বুলি কোনো মানে নাই নহয়। মই আজিকালি গাখীৰ চাহ নাখাওঁ। দেউতা, মোৰ এডমিশ্যনটোৰ কথা কি ভাবিলা? এডমিশ্যন ল'বি? তাৰ কাৰণে টকা নালাগিব জানো? টকা যোগাৰ কৰিব লাগিব। টকা যোগাৰ হোৱালে এডমিশ্যন দিবলৈ কোনো ৰৈ থকা নাই নহয়। ই চাহ কাপো নাখালে। হেৰি, আপুনি এটা কাম কৰিবচোন, তাক সুধি সি কি কি ভাল পায় আজি বজাৰৰ পৰা লৈ আহিব। হ'ব দিয়া। এৰা, কি কৰি আছা হে? নোখোৱা নেকি? ৰাতি বহুত হ'ল, শুই থাকাই। আপুনি শুৱকচোন বাৰু। মোৰ টোপনি ধৰি আছে। কিমান টকা লাগিব গাড়ীখন ভাল কৰোঁতে? 40,000 লাগিব। 40,000 টকা? সিদিনা 50,000 টকাৰে ভাল কৰা নাছিলোঁ? এই দাদা, গাড়ীখনেই বেয়া। গাড়ীখন বেয়া? যা মেকানিক বিচাৰি আন, ইয়াতে মুখ মেলি থাকিবি। হ'ব, যা। মোৰ গৰম কৰি দিছে ইয়াতে। যদু, অ' ছাৰ, মই তোমাৰ তালৈকে আহিছোঁ। হয় নেকি? ব'লক ঘৰলৈ যাওঁ। নালাগে দিয়া, ইয়াতে পাতোঁ। তোমাৰ লগত এটা জৰুৰী কথা আছিল। কওকচোন ছাৰ। মোক অলপমান টকা লাগিছিল। টকা? অঁ, এই ল'ৰাটোৱে ইঞ্জিনিয়াৰিঙত ছিট পাইছে। অঁ, বৰ ভাল খবৰ দেখোন। খবৰটোতো ভালেই আছিল, পিছে তাৰ কাৰণে টকা যোগাৰ কৰিব নোৱাৰি এতিয়া বৰ বিপাঙত পৰিছোঁহে। টকা মানে ছাৰ, বিজনেছৰ টকা এনেদৰে দিবলৈ অলপ অসুবিধা হয়, জানেই নহয়, নতুনকৈ বিজনেছ ষ্টাৰ্ট কৰিছোঁ। তুমি মোক এনেই টকা দিব নালাগে যদু। দহ পথাৰত মোৰ দুবিঘা মাটি আছে, অনিলে আধি লৈ তাত খেতি কৰি আছে। তুমি সেই মাটিখিনিৰ বন্ধকীৰ বিনিময়ত মোক টকা দিলেই হ'ব। কিন্তু ছাৰ, অনিল দাই সেইখিনি মাটিত খেতি কৰি থকা বুলি ক'লে যে। মই নিজে খেতি কৰিব নোৱাৰোঁ কাৰণে অনিলক আধি লৈ খেতি কৰিবলৈ দিছোঁ। তুমি তাৰ লগত বুজাবুজি কৰি ল'বা, লাগিলে খেতিখিনি সিয়ে কৰ, তুমি আধিয়াৰ হিচাপে ধানখিনি পাবা। ঠিক আছে ছাৰ, মই অনিল দাৰ লগত বুজাবুজি কৰি ল'ম। কিন্তু ছাৰ, এতিয়া বাৰু এডমিশ্যনৰ কাৰণে ৰূপিত মাটি বন্ধকীত থৈ আপুনি টকা পালে, পিছততো আকৌ সুমনক টকা লাগি থাকিব, তেতিয়া কি কৰিব? গভৰ্ণমেণ্ট ইঞ্জিনিয়াৰিং কলেজ, গতিকে পিছত ইমান খৰচ নহ'ব চাগে।
তথাপিও অলপ চলপকে হলেও সুমনক টকা লাগিয়ে থাকিবা স্যার। অলপ চলপ লাগি থাকিলে কিবা করে যোগাড় করিম দিয়া। তথাপিও লড়াটে পড়ব উলাইছে যেতিয়া তাকনো বাধা দিও কেন? ঠিক আছে স্যার, মোর হাতত তো এতিয়া ইমান টাকা নাই, মই ব্যাংকৰ পৰা আনি থম, আপনি সন্ধিয়া আমার ঘরে আহি পেলাই টাকাখিনি লৈ যাব। হব, ধন্যবাদ। তুমি যে এইখন সহায় করিলা, এটা জানা মোর বিশ্বাস হয়েছে মই মোর লড়াটুক এডমিশন নগলে পঠিয়াব পারিম। পারিব স্যার, কিয় নোৱাৰিব। মই আহো দিয়া। হয় হোক, আপনি সন্ধিয়া আহিব স্যার। হব, হয়। কি করে আসা হে, নোখা নাকি? রাতে বহুত হল, শুই থাকাই। আপনি শুয়কচোন বাৰু। মোৰ টোপনি ধরে আছে। হিমালয়ান নিম ফেস ওয়াশ, ল্যাকমি সান এক্সপার্ট, রিলাক্সো বাহামাস, কিপ চিলিং কিপ ফ্লিপিং, এয়ারটেল দ্য স্মার্টফোন নেটওয়ার্ক, ইন্ডিকা ইজি হেয়ার কালার, টেক ইট ইজি, ক্যাডবেরি ডেয়ারি মিল্ক, ইনলাইকেবলস আর ইনো।